হেল্ল' বন্ধুসকল, নমস্কাৰ। মই দীপাংকৰ বৰা, আপোনালোকে চাই আছে ক্রিয়েটিভ মাইণ্ড আসাম। বন্ধুসকল, মোৰ এই ভিডিঅ'টোত আজি আপোনালোকে চাবলৈ পাব, আপোনালোকে যিবোৰ হোৱাটছএপত ডিপি দিয়ে, বিভিন্ন ঠাইত মাৰি ভাল লগা ফটোবোৰ বাছি বাছি যিবোৰ হোৱাটছএপত ডিপি দিয়ে, কিন্তু আপোনালোকে গম নাপায় সেই ডিপিবিলাক কিমানে চাইছে কিমানে নাই চোৱা। মই আজি আপোনালোকক সেইটোকে দেখুৱাম, আপোনালোকে যিবিলাক ডিপি দিয়ে সেই ডিপিবিলাক কোনে চাইছে আপুনি কেনেকৈ চাব পাৰিব। বন্ধুসকল, মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, যাতে এনেকুৱা নতুন নতুন ভাল ভাল ভিডিঅ' আপুনি পাই থাকে, আৰু মোৰ ভিডিঅ'টো এটা লাইক কৰি লওক। আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, আপুনি তাৰ কাৰণে প্ৰথমতে যাব লাগিব প্লে ষ্ট'ৰলৈ। আপুনি প্লে ষ্ট'ৰৰ চাৰ্চ বাৰত লিখিব লাগিব হোৱাটছ ট্ৰেকাৰ, সেইটো দেখিছে ওপৰতে ওলাই আছে, হোৱাটছ ট্ৰেকাৰ বুলি লিখি আপুনি চাৰ্চ কৰক, পাই যাব। এইটো দেখিছে যিটো, এইটো ল'বটো দেখিছে, এইটো এইটো আপুনি ইনষ্টল কৰি লওক। মই ইনষ্টল কৰি থোৱা আছে, সেইকাৰণে মোক ইয়াত অ'পেন দেখাইছে। আপুনি এইটো ইনষ্টল কৰি লওক, ইনষ্টল কৰাৰ পিছত অ'পেন কৰক। অ'পেন কৰিলে আপোনাৰ এনেকৈ ওলাব, তাৰপিছত ইণ্ডিয়া, ইয়াত আপোনাৰ যিটো হোৱাটছএপত যিটো নাম্বাৰ আছে সেই নাম্বাৰটো দি পেলাই আপুনি চাইন ইন কৰি দিয়ক। তাৰপিছত আহিব এণ্টাৰ ইয়'ৰ নেম, মেল ফিমেল দিব লাগিব, দিব তাৰপৰা লেটছ গ্ৰ' কওক, তাৰপৰা দেখিছে আপুনি ইয়াত তিনিটা অপশ্যন আছে, কণ্টেক্টছ আপোনাৰ থকা হোৱাটছএপত থকা কণ্টেক্টছবিলাক ওলাব, এইটো নেক্সট আছে ভিজিট, আপুনি কাৰ কাৰ হোৱাটছএপৰ ডিপি ভিজিট কৰিছে তাৰ লিষ্টখন ওলাব, তাৰপিছত আছে ভিজিটৰ, এই ভিজিটৰত আপোনাৰ ডিপি কোনে কোনে চাইছে এই সকলোবিলাক ইয়াত এনেকৈ ওলাই আহিব। যদি আপুনি বিচাৰিছে আপোনাৰ ডিপি কোনে চাইছে, আপুনি সেইটো চাবলৈ বিচাৰিছে, তেতিয়াহ'লে এই এপছটো আপুনি ডাউনলোড কৰক, আপুনি প্ৰতি মুহূৰ্ততে গম পাই থাকিব। আপুনি ইয়াত প্ৰফাইল পিকচ ইউজ কৰিব পাৰে, ইয়াতে আপুনি বিভিন্ন বন্ধুৰ লগত চাট কৰিব পাৰে, লেংগুৱেজ চেঞ্জ কৰিব পাৰে, গতিকে ভাল হয়। আপুনি যদি বিচাৰিছে আপুনি এই এপছটো লৈ পেলাই আপোনাৰ ডিপি কোনে চাইছে কোনে নাই চোৱা চেক কৰিব পাৰে। গতিকে বন্ধুসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।